এবেলা চাই থাক কাষতে ডাঙৰ মানে কাষতে চাই থাক কিবা এবেলা দেখিবি ভেটা খুলি দিয়া হ'ল বঢ়িয়া বঢ়িয়া দেখি উঠিছে উঠিছে মজা হয়তো মাকোতো পালি তোরা খাটো ধৰিলা চাগে Yeah.
সে পাতে পালেহে হয়েছে ঐ ডাঙর মানে সাপ নাকি তো ভয় ওসর এডাল সাপ পালি কুচিয়াটো খেল মাৰিলে ল পাইছা না পাইছা না কি বঢ়িয়া বঢ়িয়া আমারও এটা খিচিব লাগে হয় এ মজা মজা গুড গুড তাহলে দেখিছা না এটা গরুই মাছ হয় তা মাছ যা চোৱা নাই ওই সৰু মানে আৰু জোক দেখোন তো পিছফালে সৰু মাইনা বুলি মাতে নেকি বা বুলিহে মাতে সাপ এডাল সাপ এডাল আছে ঐ সাপৰ পোৱালি এটা হয়তো ডাইনাচৰ কণী কিমান কাটি কাটি বনাইছ চুলি কি আকৌ কাটিলি আজি পকাই মাৰা দে নেকি ভেটাৰ বিপুলা আছে কি চাই আছ এইটো এটা এইটো এটা কিবা এটা গৈছে ভেচেলি চব ভেচেলিবিলাক তালে গৈছে তাৰ মাৰি যা পানীটো তাত কি কয় চব লৈ যাব পানী সেইফালৰ পৰা ঘূৰি এফালে সোমাবহি আকৌ সেইফালৰ পৰা পানীখিনি ঘূৰি আহি আকৌ এইফালে সোমাবহি
এই হাতা মাটি এখন উঠাইছি ভেবা এখন উঠাই দি দে এখন তে হাতা ভেবা এখন উঠাই সুক্ত দি দে এই যা কাছে কি সিঙ্গেডি উলাব এর সাইডে গোই সিঙ্গেডি উলাব এই কাটা সরে এই এই সুপা উঠা দে গাপ লাগি আছে এ সিঙ্গেলি বিলাক যাব খাটা খাটা জায়গা পুমে কে যাব টলে চলে ল লস ন কয় সিঙ্গেলি বিলাক লস কয় গই বিলাক আর আ গুড বয়া এ এ ভেটান পাপ ভেটান থ তাত থ আ সুমা রাখ তামন লাগব কি ইয়া তো খয়াবি হা হই গজি না তামন তামন কোন দাম তো হেইন ওই না কি ধরলি কিমান ভেচেলি গুছি গল হয় না ভেচেলিটো পানীতে পানীৰ ওপৰত থাকে যে কাৱৈ ভেচেলিলা গুছি যায় এই গৰৈ চেঙেলি নাযায় আকৌ যিমান পানী মাৰে খোৱালিয়ে যাব তই বাৰীয়ে খোজ মাৰি দে মাছটোক ঐ তেনেকৈ নিদিবি মাছখিনি গুচি যাব আগলৈ পানীলৈ এইটো চাৰে নেখেচিবি ঐ এই ভেবাটো গালত খানিলে যে একদম হেৰি হয় এই ডাঙৰ মানে লাগে চ বাল্টিং দেখিছ মাৰি পঠিয়াম নেকি পালেও হেৰি নাপায় দি থৈছিলো বুলিহে এই তোহঁতে এটা কাম কৰ এই ছোৱালীকেইজনীয়ে এই হ'ব মানে কি কে ভাবি কৈ থাকিলে পানীটো শুকাবলৈ দেখোন গছকি দিম মূৰটোত গৈ ডাঙৰ মানে ভেবৰ গালত খান্দি ল হেৰি কি কয় ধুনীয়া চাইনিং আহিব একদম এইটো ভেবৰ বহুত ভাল গালত খান্দি শুকাবলৈ দাদা মানে অইলি অইলনেছটো নাইকিয়া হ'ব থাকিলে গুচি যাব লগত লাহনি হ'লে নাযায় হেৰিয়াত গুচি যায় ডাঙৰ মানে ৰৈ থাকে অকণ গাত পানী মাৰিব নহয় মাছ আহিলে গম পাই যায় পাতি দিয়কচোন হয় তাতে মাৰিব দিয়ক পানীটো গোটোৱা হয়তোত মাৰ পানীটো মিলা সেইটোত অঁ অঁ তাত মাৰ তেতিয়াহে পানীটো হেৰি হৈ যাব এটা মাছ এয়া লাখ টকা মাছ ন এক লাখ গল ভেচেলি হৈ কি কুচিয়া কুচিয়া হৈ ৰ হৈ ৰ পিপলা সন্মুখত অঁ কি হেৰা অ
I'm going to go to the house. I'm going to go to the house. What do you mean? What is it? This is how to catch a fish. Oh, sorry. Yes, one of them. You must have made it. I'm not going to be able to do it. I'm going to go to the house.
এই টুকু হাতে হাতো হও মানে হতে আর এই ফালা হাতুই বা পার এই ফালা পা অকর অকর পানি দিয়ে আছে ভালে হইছে ন পানি কমাই ল রে তিহা মাছ ধরে পাবি মজা গরুই এ বহিয়া গৰু কেইটা ধুনীয়া চাইজ কেইটা বাৰু দেই এই কণ্টা পুৰা মাৰি আছে কাল চব ভেচেলি হ'ব গোটেই চাইডত খেচিবি এই চাইডত খেচিবি এই চেঙেলি ল'ব গোটো নকা দাদা ক'বা দিব পাৰ ধুনীয়াকে এই জংঘল চংঘল চাইডৰ কাটি এইকণতে মাছ আছে চেঙেলি এই চাইডত ওলাব এই চাইডটোত খেলি দে চেঙেলি ওলাব আৰু চাইডলৈ খেলিব লাগিব সেইকণতে সাঁতোৰা তোমাৰ এই জপিয়া হয় পানীকণত এয়া ভেচেলি এইবিলাক চব মাৰি আছে এইটো পানী সিঁচি দিয়া হৈছে এইটো ভেটা ভেটা মাৰি এইটো চাইডৰ পানীটো সিঁচি দিলে এইটো চাইডৰ মাছটো ধৰিব পাৰিব এই এতিয়াই ধৰি ওলাব এতিয়াই পানী খেলি দিছো এই আঁঠুৱাখনত মাৰ পানীটো আঁঠুৱাখনত মাৰ পানীটো পানীটো আঁঠুৱাখনত মাৰ তেতিয়া ৰৈ যাব মাছটো কি এইটো ৰাহ